2026ত বীৰ লাচিত সেনা অবিহনে অসমত কোনেও চৰকাৰ গঠন কৰিব নোৱাৰে। কংগ্ৰেছ বিজেপিৰ নেগুৰত ধৰি জাতীয়তাবাদ নহয়, বিৰোধী ঐক্যৰ মাজত অসমৰ মানুহে অনৈক্যহে দেখিছে। বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবনে শৃংখল চলিহাই? জাতীয়তাবাদী শিবিৰসমূহৰ কাৰণেতো বেয়া কথা, আৰু কংগ্ৰেছ বিজেপি নেগুৰত ধৰি জাতীয়তাবাদ নহয়। জাতীয়তাবাদ হ'লে শুদ্ধ জাতীয়তাবাদ হ'ব লাগিব। আৰু জাতীয়তাবাদ মানে কি? জাতীয়তাবাদ মানে আমাৰ খিলঞ্জীয়া মানুহখিনিৰ অধিকাৰ প্ৰতিষ্ঠা কৰা, ৰাজনৈতিকভাৱে অধিকাৰ প্ৰতিষ্ঠা কৰা এখন যুদ্ধ। সেই যুদ্ধখনৰ হৰা জিকাটো ডাঙৰ কথা নহয়, কিন্তু নিজৰ সত্তাটোক প্ৰতিনিধিত্ব কৰাটো ডাঙৰ কথা। এতিয়া যদি কোনোবাই কংগ্ৰেছৰ লগত থাকি কয় আমি জাতীয়তাবাদী, কোনোবাই যদি বিজেপিৰ লগত থাকি কয় আমি জাতীয়তাবাদী, সেই জাতীয়তাবাদক অসমৰ খিলঞ্জীয়া জনগণে গ্ৰহণ নকৰে। বিহালীত যিটো বিৰোধী ঐক্য হ'ব লাগিছিলে, ঐক্যই ভাঙি থানবান হৈ গ'ল। আমি আগৰে পৰাই কৈ আছোঁ যে বিৰোধী ঐক্য তেওঁলোকে কৈ থাকে, কিন্তু তেওঁলোকৰ বিৰোধী ঐক্যৰ মাজত আমি অসমৰ জনগণে অকল অনৈক্যহে দেখিছে, অনৈক্য দেখিছে। অসমৰ মানুহ পাজল হৈছে, অসমৰ যিখিনি বিজেপি বিৰোধী ভোট, সেই ভোট দিয়া মানুহখিনিয়ে পাজল হৈছে। এইটো বিৰোধী ঐক্য নে বিৰোধী অনৈক্য, 26ত কি হয় কি নহয় নাজানো, কিন্তু বীৰ লাচিত সেনাক বাদ দি কোনো চৰকাৰ বনাব নোৱাৰে, সেইটো আপোনালোকে লিখি ৰাখক। সেইটো সময়ত আমি কম, 2025ত আমি এই বিষয়ে গোটেইখিনি স্পষ্ট কৰিম। কিন্তু 2026ত বীৰ লাচিত সেনাক বাদ দি অসমত কোনো ৰাজনৈতিক দলে চৰকাৰ গঠন কৰিব নোৱাৰে, সেইটো আপোনালোকে লিখি ৰাখক। সেইটো সময়ে ক'ব, কিন্তু বীৰ লাচিত সেনাই যিটো ভূমিকা ল'ব, সেইটো ভূমিকা জাতিৰ স্বাৰ্থত, খিলঞ্জীয়া মানুহৰ স্বাৰ্থত হ'ব। শেহতীয়াকৈ যদি আপোনালোকে চায়, অসমত দুটা ঘটনা, শিৱসাগৰৰ ঘটনা অনা অসমীয়াৰ দ্বাৰা সংঘটিত হৈছে, আৰু ধিঙৰ ঘটনা বাংলাদেশী মূলৰ মানুহৰ দ্বাৰা সংঘটিত হৈছে। মানে আমাক বাংলাদেশীও মাৰিছে, আমাক অনা অসমীয়াও মাৰিছে। তাৰ বিৰুদ্ধে একত্ৰিত এখন সংগ্ৰাম হ'ব, কোনো কাৰণত আপোচ কৰা নহ'ব। আৰু যিটো ৰাষ্ট্ৰীয় দলেই আমাক ভূমি অধিকাৰ, ৰাজনৈতিক অধিকাৰ, সম্পদৰ ওপৰত অধিকাৰ দিম বুলি প্ৰতিশ্ৰুতি দিব, সেই ৰাজনৈতিক দলকে বীৰ লাচিত সেনা অসমে সমৰ্থন কৰিব। নহয়, বিজেপি নেগুৰত ধৰি আগবাঢ়িলে ভাল কথাটো নহ'ব। যদি নিজৰ দমত জিকি আহিলেহেঁতেন তেতিয়া আমি কথাটো সুকীয়ে আছিল, কিন্তু বিজেপি ছাপোৰ্ট লৈ, কংগ্ৰেছৰ ছাপোৰ্ট লৈ এতিয়া অসম গণ পৰিষদে কৈছে যে আমি জাতীয়তাবাদী, তেওঁলোক আছে বিজেপিৰ লগত। সেই জাতীয়তাবাদক অসমৰ খিলঞ্জীয়া জনগণে সমৰ্থন নকৰে। এতিয়া বাকী কংগ্ৰেছৰ লগত যিকেইটা দল লগ লাগিছে, জাতীয়তাবাদী দল, তেওঁলোককতো জাতীয়তাবাদী বুলি অসমৰ জনগণে বিশ্বাসত নলয়, সেইটো স্পষ্ট কথা। জাতীয়তাবাদী শিবিৰসমূহৰ কাৰণেতো বেয়া কথা, আৰু কংগ্ৰেছ বিজেপি নেগুৰত ধৰি জাতীয়তাবাদ নহয়। জাতীয়তাবাদ হ'লে শুদ্ধ জাতীয়তাবাদ হ'ব লাগিব। আৰু জাতীয়তাবাদ মানে কি? জাতীয়তাবাদ মানে আমাৰ খিলঞ্জীয়া মানুহখিনিৰ অধিকাৰ প্ৰতিষ্ঠা কৰা, ৰাজনৈতিকভাৱে অধিকাৰ প্ৰতিষ্ঠা কৰা এখন যুদ্ধ। সেই যুদ্ধখনৰ হৰা জিকাটো ডাঙৰ কথা নহয়, কিন্তু নিজৰ সত্তাটোক প্ৰতিনিধিত্ব কৰাটো ডাঙৰ কথা। এতিয়া যদি কোনোবাই কংগ্ৰেছৰ লগত থাকি কয় আমি জাতীয়তাবাদী, কোনোবাই যদি বিজেপিৰ লগত থাকি কয় আমি জাতীয়তাবাদী, সেই জাতীয়তাবাদক অসমৰ খিলঞ্জীয়া জনগণে গ্ৰহণ নকৰে। বিহালীত যিটো বিৰোধী ঐক্য হ'ব লাগিছিলে, ঐক্যই ভাঙি থানবান হৈ গ'ল। আমি আগৰে পৰাই কৈ আছোঁ যে বিৰোধী ঐক্য তেওঁলোকে কৈ থাকে, কিন্তু তেওঁলোকৰ বিৰোধী ঐক্যৰ মাজত আমি অসমৰ জনগণে অকল অনৈক্যহে দেখিছে, অনৈক্য দেখিছে। অসমৰ মানুহ পাজল হৈছে, অসমৰ যিখিনি বিজেপি বিৰোধী ভোট, সেই ভোট দিয়া মানুহখিনিয়ে পাজল হৈছে। এইটো বিৰোধী ঐক্য নে বিৰোধী অনৈক্য, 26ত কি হয় কি নহয় নাজানো, কিন্তু বীৰ লাচিত সেনাক বাদ দি কোনো চৰকাৰ বনাব নোৱাৰে, সেইটো আপোনালোকে লিখি ৰাখক। সেইটো সময়ত আমি কম, 2025ত আমি এই বিষয়ে গোটেইখিনি স্পষ্ট কৰিম। কিন্তু 2026ত বীৰ লাচিত সেনাক বাদ দি অসমত কোনো ৰাজনৈতিক দলে চৰকাৰ গঠন কৰিব নোৱাৰে, সেইটো আপোনালোকে লিখি ৰাখক। সেইটো সময়ে ক'ব, কিন্তু বীৰ লাচিত সেনাই যিটো ভূমিকা ল'ব, সেইটো ভূমিকা জাতিৰ স্বাৰ্থত, খিলঞ্জীয়া মানুহৰ স্বাৰ্থত হ'ব। শেহতীয়াকৈ যদি আপোনালোকে চায়, অসমত দুটা ঘটনা, শিৱসাগৰৰ ঘটনা অনা অসমীয়াৰ দ্বাৰা সংঘটিত হৈছে, আৰু ধিঙৰ ঘটনা বাংলাদেশী মূলৰ মানুহৰ দ্বাৰা সংঘটিত হৈছে। মানে আমাক বাংলাদেশীও মাৰিছে, আমাক অনা অসমীয়াও মাৰিছে। তাৰ বিৰুদ্ধে একত্ৰিত এখন সংগ্ৰাম হ'ব, কোনো কাৰণত আপোচ কৰা নহ'ব। আৰু যিটো ৰাষ্ট্ৰীয় দলেই আমাক ভূমি অধিকাৰ, ৰাজনৈতিক অধিকাৰ, সম্পদৰ ওপৰত অধিকাৰ দিম বুলি প্ৰতিশ্ৰুতি দিব, সেই ৰাজনৈতিক দলকে বীৰ লাচিত সেনা অসমে সমৰ্থন কৰিব। নহয়, বিজেপি নেগুৰত ধৰি আগবাঢ়িলে ভাল কথাটো নহ'ব। যদি নিজৰ দমত জিকি আহিলেহেঁতেন তেতিয়া আমি কথাটো সুকীয়ে আছিল, কিন্তু বিজেপি ছাপোৰ্ট লৈ, কংগ্ৰেছৰ ছাপোৰ্ট লৈ এতিয়া অসম গণ পৰিষদে কৈছে যে আমি জাতীয়তাবাদী, তেওঁলোক আছে বিজেপিৰ লগত। সেই জাতীয়তাবাদক অসমৰ খিলঞ্জীয়া জনগণে সমৰ্থন নকৰে। এতিয়া বাকী কংগ্ৰেছৰ লগত যিকেইটা দল লগ লাগিছে, জাতীয়তাবাদী দল, তেওঁলোককতো জাতীয়তাবাদী বুলি অসমৰ জনগণে বিশ্বাসত নলয়, সেইটো স্পষ্ট কথা।